নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছো নিৰ্বাচনৰ খবৰ বৰপেটা সংসদীয় সমষ্টিৰ প্ৰাৰ্থীক লৈ এতিয়াও সহমতত উপনীত হোৱা নাই বিৰোধী শিবিৰ কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰিছে বৰপেটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম কংগ্ৰেছে দীপবায়নক সমষ্টিটোত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আনহাতে বিৰোধী ঐক্য থকা আন এটা দল চি পি আই এমেও সমষ্টিটোত মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰিছে বিৰোধী ঐক্য মঞ্চই বাওঁপন্থী দলটোক এখনো আসন এৰি নিদিয়াক লৈ অসন্তুষ্ট হৈ দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে দলটোৱে একে সময়তে প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে পুনৰবাৰ কংগ্ৰেছক এই সন্দৰ্ভত বিবেচনা কৰিবলৈ আহ্বান জনাইছে অৰ্থাৎ কংগ্ৰেছ প্ৰাৰ্থীক সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ অনুৰোধ জনাইছে মনোৰঞ্জন তালুকদাৰে কেৱল মনোৰঞ্জন তালুকদাৰে নহয় বিৰোধী ঐক্য মঞ্চত থকা ৰাজ্যৰ দলৰ পৰা সভাপতি অখিল গগৈয়েও বৰপেটা সমষ্টিত কংগ্ৰেছক প্ৰাৰ্থীক প্ৰত্যাহাৰ কৰি চি পি আই এমৰ প্ৰাৰ্থীজনক বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত সহায় কৰিবলৈ আহ্বান জনাইছে চি পি আই এমৰ প্ৰাৰ্থীগৰাকীৰ হৈ মাত মাতি কংগ্ৰেছক অখিলৰ এৰেদৰে একেটা অনুৰোধকে জনাইছে আঞ্চলিক গণ মঞ্চৰ আহ্বায়ক অজিত কুমাৰ ভূঞাইও বৰপেটা লোকসভা সমষ্টিৰ কাৰণে চি পি আই এম দলৰ মনোৰঞ্জন তালুকদাৰৰ কাৰণে প্ৰাৰ্থিত্ব এৰি দিবৰ কাৰণে কংগ্ৰেছ দলক মই বিনম্ৰভাৱে অনুৰোধ জনাই আহিছোঁ কংগ্ৰেছ দলক ইতিমধ্যে সেই কথাখিনি ধুনীয়াকৈ কোৱা হৈছে কেইবাবাৰো আলোচনা বিলোচনা কৰা হৈছে আৰু এতিয়া সেইকাৰণে চি পি আই এম আৰু কংগ্ৰেছ দল দুয়োটাৰ মাজত আলোচনা বিলোচনা চলি আছে আশা কৰোঁ আমি বৰপেটা লোকসভা সমষ্টিটো আমি মনোৰঞ্জন তালুকদাৰ সৰ্বসন্মত প্ৰাৰ্থীৰূপে চি পি আই এমক সৰ্বসন্মত প্ৰাৰ্থীৰূপে পামগৈ আৰু যদি পাওঁ তেতিয়াহ'লে ময়ো তাতো 24 ঘণ্টা দিবলৈ চেষ্টা কৰিম এতিয়া আমাৰ প্ৰাৰ্থীৰ যিখন তালিকা ওলালে তাৰপিছতো হয়তো সকলো সন্তুষ্ট হোৱা নাই বিশেষকৈ চি পি এমৰ বৰপেটা আসনখন সেইখন আমি এতিয়াও কৈছোঁ কংগ্ৰেছক বহু মানুহে স্বাক্ষৰ কৰি দিছে যে এইটো বিৰোধী ঐক্যৰ স্বাৰ্থত বিজেপি ঘৰুৱাৰ স্বাৰ্থত এই আসনখন এৰিলে ভাল আছিল এইটো কথা বেলেগ ইফালে বৰপেটাৰ আসনখন চি পি আই এমক এৰি দিয়াৰ দাবী জনাইছে কংগ্ৰেছৰ হাইকমাণ্ডলৈ পত্ৰ পঠিয়ালে 77 জন বিশিষ্ট নাগৰিক তথা বুদ্ধিজীৱীৰ দলে বৰপেটা সমষ্টিটো কংগ্ৰেছে পুনৰ বিবেচনা কৰি যাতে চি পি আই এমক এৰি দিয়ে তাৰ বাবে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ লিখি এই আহ্বান অসমৰ বুদ্ধিজীৱীসকলৰ আনহাতে বিৰোধী ঐক্য মঞ্চ একত্ৰিত হৈ বৰপেটাত নিৰ্বাচন খেলিলেহে বিজেপিক পৰাজিত কৰিব পাৰিব বুলি মন্তব্য বৰপেটা জিলা চি পি আই এমৰ সম্পাদক আজিজুৰ ৰহমানৰ অসমৰ এই শ্ৰেষ্ঠ বুদ্ধিজীৱীসকলক আমাৰ পক্ষৰ পৰা আমি অশেষ অশেষ ধন্যবাদ জনাইছোঁ আৰু আমি তাৰ লগতে আমিও দাবী জনাইছোঁ অনুৰোধ কৰিছোঁ কংগ্ৰেছ দলক যে এই মুহূৰ্তত বিজেপি দলক পৰাভূত কৰাৰ কাৰণে তেখেতসকলে যাতে তেখেতসকলৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰে মানৱতা আৰু ৰাজনৈতিক প্ৰেক্ষাপটত যদি বিজেপিক পৰাজয় কৰিব বিচাৰে তেওঁলোকেও বিচাৰিছে যিহেতুকে স্বাভাৱিকতে তেওঁলোকে এই কথাটো মানি লোৱা উচিত কাৰণ আগৰ যিটো প্ৰেক্ষাপট আছিলে কংগ্ৰেছ দলৰ পক্ষৰ পৰা আমাৰ চি পি এম দলক কৈছিল আপোনালোকে এই বিৰোধী মঞ্চত থাকিব লাগে আৰু বিজেপিক দেশৰ শাসনৰ গাদীৰ পৰা পৰাভূত কৰিব লাগিলে আমি সকলো দল কৰ্তব্য হ'ব লাগে আৰু এই ক্ষেত্ৰত বৰপেটা লোকসভা সমষ্টিটো চি পি এম দলক দিয়া উচিত আমি এইটো বিবেচনা কৰিছোঁ আৰু প্ৰাৰ্থীজন মনোৰঞ্জন তালুকদাৰ হ'লে ভাল পায় বিৰোধী ঐক্য মঞ্চ 13+1 ফৰ্মুলাৰে ইতিমধ্যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যুঁজা চলাইছে লখিমপুৰৰ প্ৰাৰ্থী এতিয়াও চূড়ান্ত কৰিব পৰা নাই আৰু তাৰ বাবে বৰপেটাক লৈ সংঘাত অব্যাহত আছে বিৰোধী ঐক্য মঞ্চৰ মাজত বৰপেটাৰ পৰা আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত নিৰঞ্জন এতিয়া 77 গৰাকী বুদ্ধিজীৱীয়ে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ লিখিবলগীয়া হৈছে কংগ্ৰেছক যি সিদ্ধান্ত সেই সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছে গতিকে কেনেদৰে চলিছে বৰ্তমান বতাহ বৰপেটাত বিৰোধী ঐক্য মঞ্চই এটা সিদ্ধান্তত উপনীত হ'ব নে নহয় নিশ্চয়কৈ চাওক কথাটো আচলতে এনেকুৱা যে যদি বিৰোধী ঐক্য মঞ্চ একত্ৰিত নহয় তেনেহ'লে বৰপেটা সমষ্টিটো নিশ্চয়কৈ এ জি পি বিজেপিৰ যি মিত্ৰজোঁট মিত্ৰজোঁটৰ পক্ষত যোৱাটো একেবাৰে নিশ্চিত কাৰণ যি বিৰোধী ঐক্যৰ এই যি ভোট বিভাজন হ'ব কাৰণ দেখা গৈছে যে দুলু আহমেদেও ইতিমধ্যে তেওঁ কৈছে যে এ জে পিৰ দুলু আহমেদে কৈছে তেওঁ ভোট তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব ঠিক তেনেদৰে কংগ্ৰেছৰ পৰা দীপবায়নে অৱতীৰ্ণ হ'ব আনহাতে তৃণমূল কংগ্ৰেছৰ আবুল কালাম আজাদ তেখেতেও অৱতীৰ্ণ হ'ব ঠিক তেনেদৰে মনোৰঞ্জন তালুকদাৰে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ বহুত আগৰ পৰাই চলাই আছে গতিকে এইটো নিশ্চিত যে যদি
বিরোধী ঐক্যৰ এজন প্ৰাৰ্থী নহয় তেনেহলে এইটো বৰপেটা সমষ্টিটো এজিপি বিজেপিৰ মিত্ৰজোঁটৰ ফালে নিশ্চয়কৈ যাব, কাৰণ তেওঁলোকৰ যি সাংগঠনিক শক্তি বিজেপি সম্পূৰ্ণৰূপে ইয়াত লাগি আছে, তেওঁলোকৰ সাংগঠনিক শক্তি ভাল। ঠিক তেনেদৰে এজিপিৰো সাংগঠনিক শক্তি আছে বঙাইগাঁৱত, যদি চাই আপুনি বঙাইগাঁওখন গোটেইখন ফণীভূষণ চৌধুৰীৰ পক্ষতে আছে। ঠিক তেনেধৰণে যিকেইটা এইবাৰ নতুনকৈ যি সমষ্টি হৈছে হাজো, নলবাৰী, টিহু, বজালি, ঠিক তেনেদৰে ভৱানীপুৰ, সৰভোগ, এই গোটেই সমষ্টিখিনিত কিন্তু মিত্ৰজোঁটৰ যদি প্ৰাৰ্থী এটা প্ৰাৰ্থী নহয় তেনেহলে এজিপি বিজেপিৰ যি মিত্ৰ এতিয়াও এটা সিদ্ধান্তত উপনীত হ'ব পৰা নাই। বিৰোধী ঐক্যমঞ্চৰ কেইবাটাও দলে নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপৰ চিন্তা চৰ্চা কৰি আছে আৰু তাৰ মাজত কংগ্ৰেছক এই আহ্বান জনাইছে বাৰে বাৰে বিৰোধী ঐক্যমঞ্চই সিদ্ধান্ত বিবেচনা কৰিবলৈ। সংযুক্ত হৈ থাকক নিৰঞ্জন, আপুনি আমাৰ সৈতে, আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বামনৰ সৈতে আমি সংযুক্ত হৈছো। বিপুল, সমীকৰণ এতিয়াও মিলা নাই বৰপেটাক লৈ, কাৰণ বিৰোধী ঐক্যমঞ্চই চি পি আই এমে প্ৰাৰ্থিত্ব বিচাৰি আহিছে বৰপেটা সমষ্টিৰ পৰা, ইতিমধ্যে নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছে, কংগ্ৰেছক বিবেচনা কৰিবলৈ আহ্বান জনাইছে, কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিবলগীয়া হৈছে বুদ্ধিজীৱীসকলে, গতিকে কি হ'ব পাৰে বৰপেটাৰ এই সমীকৰণ? চাওক জয়ন্ত, আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে। আমি যদি এইবাৰৰ নিৰ্বাচনৰ প্ৰেক্ষাপটত চাওঁ তেতিয়াহ'লে বৰপেটা লোকসভা সমষ্টি এটা অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি, আৰু এই সমষ্টিটোৰ পৰা 1991 চনত আৰু 96 চনত, তেতিয়া 91 চনত অসম গণ পৰিষদ দলৰ সাংসদ আছিল, কিন্তু তাৰ পিছতো চি পি আই এমে তাৰ পৰা এম পি জিকাই আনিবলৈ সক্ষম হৈছিলে উদ্ধৱ বৰ্মনক, আৰু তেখেতে একেৰাহে 10 বছৰ বৰপেটাক প্ৰতিনিধিত্ব কৰিছিলে। গতিকে সেইকাৰণে তেখেতসকলে ভাবিছে যে চি পি আই এমে এইবাৰ বৰপেটাত তেওঁলোকে সুবিধা কৰিব পাৰিব, আৰু নিৰঞ্জনে কোৱা ধৰণে তেওঁলোকে বহুদিন আগৰ পৰাই সেইকাৰণে সমষ্টিটোত এটা নিৰ্বাচনী প্ৰচাৰ চলাই আছিলে। আৰু বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰাও ভবা হৈছিলে যে এজনেই প্ৰাৰ্থী হ'ব, কিন্তু যেতিয়া কংগ্ৰেছে দিব্যায়নক প্ৰক্ষেপ কৰিলে আৰু এতিয়া অজাপৰ পৰা দুলু আহমেদেও মনোনয়ন পত্ৰ দাখিল কৰিব, গতিকে বিৰোধী শিবিৰত যেতিয়া 3টা ভাগত ভাগ হ'ব তেতিয়াহ'লে নিশ্চয়কৈ এই ক্ষেত্ৰত মিত্ৰজোঁটৰ তেওঁলোকে লাভাৱান্বিত হ'ব। কিন্তু জয়ন্ত, সমান্তৰালকৈ এটা কথা ক'ব লাগিব যে ইয়াত কিন্তু যদি এজন প্ৰাৰ্থী হ'ল হয় তেতিয়াহ'লে কিন্তু ফাইট কিন্তু বিৰাট টাফ হ'লহেঁতেন, কাৰণ কিয় আপুনি যদি চাই সমান সমান বিধায়ক আছিলে একেবাৰে, আপুনি বঙাইগাঁৱৰ পৰা যদি চাই বঙাইগাঁও ফণীভূষণ চৌধুৰী নিজেই বিধায়ক, তাৰ ওচৰতে যদি বৰপেটা চাই তেতিয়া সেইটো কংগ্ৰেছৰ বিধায়ক আছে তাত আব্দুল মণ্ডল, আৰু ঠিক তেনেকৈ আপোনাৰ আব্দুল ৰহিম আছে আহমেদ, তেওঁ হ'ল বৰপেটাৰ, আৰু ওচৰতে আপোনাৰ পাকা বেটবাৰী যিটো সমষ্টি তাত আছে আপোনাৰ জাকিৰ হুছেইন ছিকদাৰ কংগ্ৰেছৰ বিধায়ক, আৰু যদি ওচৰতে ভৱানীপুৰ চাই তেতিয়াহ'লে ভৱানীপুৰত আপোনাৰ বিজেপিৰ বিধায়ক আছে ফণী তালুকদাৰ, ওচৰতে আপোনাৰ যিটো মনোৰঞ্জন তালুকদাৰ নিজে এটা সমষ্টি তেওঁ আপোনাৰ বিধায়ক হৈ আছে তাৰ পৰা, গতিকে বিৰোধী আৰু শাসকৰ সমান সমান বিধায়ক। আপুনি যদি বজালি সমষ্টিৰ বিধায়ক চাই পাৰ্থসাৰ কুছি বৰ্তমান তাত ৰঞ্জিত দাস আছে, ধৰ্মপুৰত আপোনাৰ চন্দ্ৰমোহন পাটোৱাৰী আছে, নলবাৰীত জয়ন্ত মল্ল, কিন্তু বৰক্ষেত্ৰীত আকৌ কংগ্ৰেছৰ বিধায়ক আছে দিগন্ত বৰ্মন। গতিকে যদি আচলতে বিৰোধী বা শাসকৰ যদি এজন এজন কেণ্ডিডেট হ'লহেঁতেন তেতিয়াহ'লে একেবাৰে আপোনাৰ 45 বা 55 তেনেকুৱা ফাইট হ'লহেঁতেন, কিন্তু এতিয়া যদি 3জন প্ৰাৰ্থী থাকে স্বাভাৱিকতে আপুনি বুজি পাইছে যে কেনেধৰণৰ হ'ব অংক, গতিকে এতিয়াও কিন্তু অখিল গগৈ হওক বা মনোৰঞ্জন তালুকদাৰ বা তেখেত প্ৰাৰ্থী আৰু লগতে অজিত কুমাৰ ভূঞা সকলোৱে আচলতে আবেদন জনাইছে, আৰু বহু বুদ্ধিজীৱীয়ে তেওঁলোকে স্বাক্ষৰ কৰিছে যে কংগ্ৰেছক হাইকমাণ্ডক জনাইছে জিতেন্দ্ৰ সিঙক বা তেওঁলোকৰ ৰাহুল গান্ধীক যে এজন প্ৰাৰ্থী কৰিব পাৰে নেকি, আপোনালোকৰ দিব্যায়নৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিব নেকি। কিন্তু যদি মই সাংবাদিক হিচাপে যদি মই গোটেই কথাবোৰ বিবেচনা কৰি চাওঁ বা যদি মই আপোনাৰ সূক্ষ্মভাৱে বিচাৰ কৰোঁ তেতিয়াহ'লে জানিব পৰা যায় যে কংগ্ৰেছে তাত প্ৰাৰ্থিত্বটো প্ৰত্যাহাৰ নকৰে, কাৰণ তেওঁলোকেও আজি 6-7 দিন হৈ গ'ল ঘোষণা কৰা, ইতিমধ্যে দিব্যায়নে তাতে বৰপেটা অঞ্চলৰ পৰা বঙাইগাঁৱৰ পৰা একেবাৰে হাজো শুৱালকুছিয়া অঞ্চললৈকে বিভিন্ন সমষ্টিত তেওঁ সোমাইছে, গতিকে কংগ্ৰেছৰ যিটো ভোট বেংক আছে সেই ভোট বেংকটো যদি তেওঁ ভোট পায় বা দুলু আহমেদেও নিজৰ যথেষ্টখিনি ভোট আছে সেইখিনি ভোটো পায়, মনোৰঞ্জন তালুকদাৰে নিজৰ বাওপন্থীৰ যিখিনি চিন্তাধাৰাৰ ভোট আছে বা যিখিনি বিবেকবান ভোট আছে সেইখিনি যদি ভোট পায়, গতিকে 3টা ভাগত ভাগ হৈ গ'লে মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে কিন্তু ফ্ৰণ্ট ফুটত থাকিব জয়ন্ত। নিশ্চয় ধন্যবাদ বিপুল, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সবিস্তাৰে আপুনি এই সমীকৰণ আগবঢ়ালে এইখিনি মুহূৰ্তত, কাৰণ প্ৰতিটো দলেই যদি নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেতিয়াহ'লে এই বৰপেটাৰ ৰণখন কেনেকুৱা হ'ব সেয়া স্বাভাৱিকতেই বুজি উঠিব পৰা যায়। নিৰঞ্জন আছে আমাৰ সৈতে, নিৰঞ্জন, ইতিমধ্যে দিব্যায়নে প্ৰচাৰ অভিযানত নামি পৰিছে, বিপুলে সেই কথা জনাইছে, প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সম্ভাৱনা তেনেই কম, গতিকে তেনেস্থলত কংগ্ৰেছৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে বৰপেটা কংগ্ৰেছৰ ফালৰ পৰা এই বিষয়টোক লৈ?
আসলতে বরপেটা কংগ্রেসে এনেধরণ তেওঁলোকে কৈ আছে যে আমার সাংগঠনিক শক্তি বেশি আছে, আগরপরাই কৈ আছে তেওঁলোকে এই সমষ্টিটো দাবি করে আছিল যে তেওঁলোকৰ সাংগঠনিক শক্তি ইয়াতে বেশি আছে, গতিকে তেওঁলোকক প্রার্থিত্ব দিব লাগে, তেওঁলোকৰ প্রার্থী দিব লাগে। ঠিক তেনেদরে দীপয়নে আরো এটা কথা কৈছে যে মনোরঞ্জন তালুকদার আমার জ্যেষ্ঠ নেতা, তেওঁক আমি সদায় ফলো করো, তেওঁৰ গোটেই কথাবিলাক আমি চাও, তেওঁ আসলতে বিধানসভাতে তেওঁ হুয়াই বা বিধানসভাত তেওঁ বলিষ্ঠ যি তেওঁৰ ভাষণ বা বলিষ্ঠভাবে বিধানসভাত তেওঁ কাম করে আছে, গতিকে তেওঁ বিধানসভাতে থাকক, এনে ধরনের কথাও দিব্যায়নে কৈছে আসলতে। নিরঞ্জন ধন্যবাদ জানাইছো আপনাকে। আর এনেদরে এতিয়া বরপেটা নির্বাচনী রণ যথেষ্ট আকর্ষণীয় হয়ে উঠিছে। এক কথা বিরোধী ঐক্য মঞ্চর দলসমূহের মাজত টনা আজোড়া অব্যাহত আছে, খোয়া কামোড়া অব্যাহত আছে বরপেটা সমষ্টিক লৈ। ইতিমধ্যে কংগ্রেস হাইকমান্ডলে পত্র প্রেরণ করেছে, এতিয়া কংগ্রেস হাইকমান্ডে কি ধরনের সিদ্ধান্ত লয় সেয়া লক্ষণীয় হব। আর তার মাজতে এতিয়া নির্বাচনী প্রচারত নামিছে প্রতিগৰাকী প্রার্থীয়ে বরপেটাত। নির্বাচন পালেহি প্রতিটো দলের প্রার্থী সকলে আরম্ভ করেছে ব্যাপক প্রচার অভিযান, কিন্তু প্রার্থী সকলের প্রচারের বিপরীতে সমষ্টি সমূহর উন্নয়নের রেহ রূপ কি, কিমান উন্নয়ন হয়েছে সমষ্টি সমূহত, গোয়ালপাড়াত কিমান উন্নয়ন হল বিগত পাঁচটা বছরত? অভিযোগ অনুসরি সাংসদ বদরুদ্দিন আজমলে গোয়ালপাড়া পূব সমষ্টির একো কামেই করা নাই। বদরুদ্দিন আজমলক সন্তুষ্ট নহয় সাধারণ ভোটার রাইজ, নির্বাচনের সময়ত সাংসদগুলো ভোট বিচারি আহে কিন্তু উন্নয়নের নামত রাইজক একো নিদিয়ার অভিযোগ। আগবঢ়াম গোয়ালপাড়ার আমার সাংবাদিক রিঙ্কু দাসর রিপোর্ট। ক্রমাগত লোকসভা নির্বাচন আর এই মুহূর্তে মানে উপস্থিত আছো ধুবুরী লোকসভা সমষ্টির গোয়ালপাড়া শহরের যে একটা অঞ্চল, আর এই অঞ্চলত কিছু সাধারণ ভোটার আছে, আর সাধারণ ভোটারের সঙ্গে পুনে পুনে কিছু কথা পাতি বিচারিম। মানে আপনার কাছে আইসো ইলেকশন আহি পাল কেন কেন ধরনের প্রার্থী হওয়া আপনাদের বিচার সাধারণ ভোটার হিসাবে? আমার সাধারণ ভোটার হিসাবে ভাল মানুষ লাগে, যাতে যে কাম করবেন রাইজের মিলিজুলি থাকবেন, আর যাতে ভেদভেদ নহয় একলগত যাতে কাম করে মিলে ভিতর করবেন, তাকে লাগে। মানে কোনো পার্টি আপনাদের দল নিবিচার, পার্টিজন ভালো লাগে, ভাল মানুষ লাগে, আমার কাম করব লাগে, কাম করব লাগে, রাস্তাঘাট হব লাগে, দুঃখে মানুষ হব লাগে, যাতে আগবাড়া পারে, আমি সকলে মিলিজুলি থাকবে পারো, এই লাগে আমার। আমার ধুবুরী লোকসভা সমষ্টির আপনারা তিনবার কয় সাংসদ বদরুদ্দিন আজমল সাহাবে এখেতে সাংসদ হয়ে আসিল, উন্নয়ন কেন করেছে? যিনি হব লাগে সেইখানে হওয়া নাই আর কি, যিনি হব লাগে হয় অন্যান্য সমষ্টি যিনি হয়েছে আমার এখানে হওয়া নাই, আর হয়েছেও তো মোটামুটি কোয়া ভালো কোয়া না যায়, বেয়া কোয়া না যায় আর কিছু লোক আছে। আপনার কাছে আইসো কি কব, নির্বাচন আহি গল কেন প্রার্থী কেন বিচারে আপনার? প্রার্থী দেশের শান্তি থাকা লাগে, মানে হাই কেসিয়া বন্ধ করবা লাগে, মানে গরিব দুটিয়া শান্তি এক মিলি থাকা লাগে, হিন্দু মুসলমান ভাই ভাই হিসেবে থাকা লাগে, এই আমার শান্তি লাগে আর ভাল প্রার্থীটা লাগে। ইলেকশন তো আহি পাল কেন উন্নয়ন কেন বা আপনার কেন প্রার্থী বিচারে? কংগ্রেস একটা বর্তমান মাতামারি আছে। আপনার এই বিগত সময়সীমা তিনবার কয় ধুবুরী লোকসভা সমষ্টির আপনার সাংসদ বদরুদ্দিন আজমল সাহেব সাংসদ হয়ে আছে, উন্নয়ন কেন করেছে আপনার অঞ্চলের? উন্নয়ন কেন কিছুই করা নেই, আমার এতে কিছুই করা নেই, এটা ভাল মানুষ বিচারে, ভাল মানুষ বিচারে। সাংসদগুলো আহে না নাহে এপিনে আপনার? নাহে নাকি, দেখা পাইছে না পোৱা নাই সাংসদক? আমি পাই নাই, দেখা পোৱা নাই। জিকার পাছত আহে না নাহে? তাও নাহে, নাহে আপনার নাহে কি কব, কেন আপনার এই অঞ্চলের উন্নয়ন কেন আছে? আপনার তিনবার কয় সাংসদ বদরুদ্দিন আজমলে আপনার সাংসদ হয়ে আছে, উন্নয়ন কেন করছে আপনার? আর এটি আপনার কেন ধরনের প্রার্থী বিচারে? একো করা নাই, আমার এই বিজেপি ভাল আছে, বিজেপি সরকারই ভাল আছে আমার। এটা আপনার এই ধুবুরীর লোকসভা সমষ্টির সাংসদ যে বদরুদ্দিন আজমলে কি কাম করছে, আপনাদের কি কাম করছে আপনার বিনে? একো করা নাই, বদরুদ্দিন আজমলে একো কাম করা নাই, এতে কোনো কামই করা নাই। এই চাষা আইহে না আমার দেশের আরো মুসলিম মানুষ দুর্গোষ্ঠী হয়ে গেছে, এই চাষা আহে না দেড়শোর দুর্গতি হয়ে গেছে, চাষা খেদাবার লাগে দেশের উপর। আপনার অঞ্চল এই বিগত তিনবার কয় সাংসদ বদরুদ্দিন আজমলে ধুবুরী লোকসভা সমষ্টির সাংসদ হয়ে আছে, উন্নয়ন কেন করেছে আপনার? আহুন আমার উন্নয়ন যেটা করছে, আমার উন্নয়ন যেখানে হবার লাগছিল হওয়া নাই। ইলেকশনের সময় আহে বদরুদ্দিন আজমল আহে, ইলেকশনের সময় আহি কি কব, তোমাক হি দিম হি দিম, তোমাক হাতি দিম ঘুরা দিম, কিন্তু ভোট হয়ে যাব, এ তুমি কাজ নালাগে তুমি যা, এই ব্যাপার সব রাজনীতির একই ব্যাপার। এটা ভাল প্রার্থী এজন লাগে আপনাদের? একটা ভাল প্রার্থী লাগে। হয় এ আছিল ধুবুরী লোকসভা সমষ্টির সাধারণ ভোটার, আর সাধারণ ভোটার কথা আমি নিউজ18 অসম নর্থ ইস্ট দর্শক শুনালো।
আৰু এনেদৰে সমগ্র দেশ জুৰি বলিছে নিৰ্বাচনৰ বতাহ, অসমতো বলিছে গৰম বতাহ। ব্যতিক্ৰম নহয় দৰং উদালগুৰি লোকসভা সমষ্টিও। দৰং উদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তা লৈ ভোট ভিক্ষা খুজিছে বিটিআৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই। দৰং উদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন স্থানত ভোট ভিক্ষা কৰিছে বিজেপিৰ একাংশ নেতা কৰ্মীয়ে। পিছে বিগত পাঁচটা বছৰত কিমান উন্নয়ন হ'ল দৰং উদালগুৰি সমষ্টিত, ৰাইজক কি কি সুবিধা দিলে সাংসদ দিলীপ শইকীয়াই, ৰাইজে এইবাৰ কৰিব সাংসদৰ হিচাপ নিকাচ। আগবঢ়াম আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ বিশেষ ৰিপৰ্ট। সন্মুখত লোকসভা নির্বাচন আর সকল দলে প্রচার তুঙ্গত তুলিছে। আর ব্যতিক্রম নহয় উদালগুড়ি দরং লোকসভা সমষ্টির বিজেপির প্রার্থীগীর হয়ে বিটিআর কার্যবাহী সদস্য দিগন্ত বৰুৱাই ধারাবাহিকভাবে ঘরে ঘরে প্রচার চলা পরিলক্ষিত হয়েছে। আর এই মুহূর্তে বিটিসির কার্যবাহী সদস্য দিগন্ত বৰুৱা মোৰ লগত আছে, আর মই পোনে পোনে জানিব বিচাৰিম কি কব, যেহেতু আজি হাগ্রামা মহিলারে কৈছে যে 2,00,000 ভোটৰ ব্যৱধানত বিজয় সাব্যস্ত করব, আর যেহেতু 20 বছর একই নকলে বিজেপির প্রার্থী কেগে। তো মই হাগ্রামা মহিলারী দেবর কথার মানে বাক্য শুনা নাই, কিন্তু আপনার জড়িয়ে কইসো আমার বিজেপি ক্যান্ডিডেটক 2,00,000 ভোটের ব্যবধানত হারাম বলে কেছে, কিন্তু মই আপনার মিডিয়ার জড়িয়ে কইসো টোটাল ভোট 2,00,000 পাব তাতক বেশি, কারণ আপনার 11টা বিধানসভা সমষ্টিৰে গঠিত এই দৰং উদালগুৰি সমষ্টিত তেওঁলোকৰ 5টা বিধানসভা সমষ্টিত কমিটি নাই, তেওঁলোকৰতো সাংগঠনিক তৎপৰতা নাই, আপোনালোকেও জানে সেইটো, এই সমষ্টিবাসী ৰাইজ সকলোৱে জানে। তো মই এই কথাবিলাক আৰু তেওঁলোকক বিশেষ ক'ব নাযাওঁ, মই তেওঁলোকে টোটেল ভোট 2,00,000 পাব বুলি তেওঁৰ হয়তো ভুল লাগিলে কথাটো কওঁতে, তো সেইটোৱে তেওঁলোকে নিশ্চয় ক'ব খুজিছে। আৰু মই কওঁ 20 বছৰীয়া ইতিহাসে দৰংবাসী বা উদালগুৰিবাসী ৰাইজে আমার ভারতীয় জনতা পার্টির সপক্ষে ইয়াত মতদান ভোটদান করে আছে, ভারতীয় জনতা পার্টিকে নির্বাচিত করে পাঠাইছে, আর 20 বছরীয় এই ইতিহাস আমি রূপালী জয়ন্তী বর্ষলে আমি আগবাড়ি আছো। কেন্দ্রত আমার প্রধানমন্ত্রী নরেন্দ্র মোদী দেবক তৃতীয়বারের বাবে আমি ভারতবর্ষ শাসনভার গতার কারণে, ভারতবর্ষক চলবর কারণে আমি নেতৃত্ব দিবর কারণে আমি সন্মানীয় আমার প্রার্থী দিলীপ শইকীয়া দেবক আমি যিকোনো পরিস্থিতির বিনিময়ত আমি নির্বাচিত করে আমি পঠাম। আর আমার মিত্রদল UPPL আর গণ পরিষদেও আমাক যথোপযুক্তভাবে সহায় করে আছে, অহাকালিও আমার আমার যৌথ সভা হব। তো মই আশা রাখি ইয়ার আগতেও কিন্তু BPFএ ইয়াত ক্যান্ডিডেট দিছিলে বা ইয়ার আগতেও এনেকা আমার ভারতীয় জনতা পার্টির প্রার্থীর এগেনস্টত ক্যান্ডিডেট আসে, কিন্তু তার তো ফলাফল হওয়া নাই। এইবেলিও তো মই আশা রাখি তো কি হেৰি আমি কিন্তু আগতকে বেছি ভোটৰ ব্যৱধানত আমি আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়া দেৱক নিৰ্বাচিত কৰিম। গোৱালপাৰা জিলাৰ ধূপধৰাৰ কুঢ়িয়ামাৰীত নিশা ভয়ানক পথ দুৰ্ঘটনা। এখন তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে 2 মটৰচাইকেল আৰোহীক, থিতাতে নিহত এজন বাইক আৰোহী, আন এজনৰ অৱস্থা সংকটজনক। যুৱকদ্বয় নিজৰ বাইকেৰে কৰ্মস্থলীৰ পৰা ঘৰলৈ গৈ থকাৰ সময়ত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই দুৰ্ঘটনা। নিহত যুৱকগৰাকী সুজিত দাস আৰু গুৰুতৰভাৱে আহত যুৱকগৰাকী বিজয় দাস বুলি চিনাক্ত কৰা হৈছে। দুয়োৰে ঘৰ টিপলাইৰ নিকটৱৰ্তী উদলা নাইটৰ গাঁৱত বুলি জানিব পৰা হৈছে। দুর্ঘটনা সংঘটিত করে ট্রাক সহ চালক পলায়ন করে যদিও ধূপধরা আরক্ষী করায়ত্ত করবলে সক্ষম হয়। নগাঁওত সংঘটিত হয়েছে এটা ভয়ঙ্কর ঘটনা। সম্পত্তির বাবেই ভাতৃক গাড়ীরে খুন্দিয়াই হত্যার চেষ্টা ককায়েকর। ককায়েক দীপক দাসর গাড়ির খুন্দাত গুরুতরভাবে আহত শিশির দাস। মটরসাইকেলে ঘরলৈ গৈ থকা অবস্থাত শিশির দাসক পিছফালেরপৰা গাড়ীরে খুন্দিয়াই হত্যার চেষ্টা করে ভাতৃ দীপক দাসে। নগাঁও চহরের বেঙ্গলিপট্টিত সংঘটিত হয়েছে এই ঘটনা। দুর্ঘটনা সংঘটিত করে নগাঁও সদর থানাত দীপক দাসে আত্মসমর্পণ করে। সম্পত্তি লোভর বাবেই জ্যেষ্ঠ ভাতৃয়ে কনিষ্ঠ ভাতৃক হত্যা করব বিচরা ঘটনাক লৈ নগাঁও সৃষ্টি হয়েছে তীব্র চাঞ্চল্যর। না না, মই গাড়ী লৈ আহিছিলোঁ, ই আগলে আহিলে মোৰ অলপ মানে অলপ ব্ৰেক ফেল হৈ গ'ল, তাল তাল ব্ৰেক চেল আহি গ'ল, মানে যিখিনি মানুহ দেখা পাইছে কৈছে যে আপুনি ইচ্ছাকৃতভাৱে কৰিছিল, কেনেহে কম এতিয়া আৰু কি কম। কোৱা নামটো আপোনাৰ? মোৰ নাম দীপক দাস। ভাইটিৰ নাম? ভাইটিৰ নাম শিশিৰ দাস।
গাড়ীখন ক'ৰপৰা আহিছিলে আপোনালোকে? মই লক্ষ্মীপুৰৰ আহি আছিলোঁ। তাৰপিছত ই আগত আছিলে, তাৰপিছত সিও পটকে কাটি দিলে, বাইকৰ ঠাইতো অলপ লাগিছে, কিন্তু গাড়ীবোৰ পিছত ভাঙিছে। ই বাইকৰ মোৰ অলপ হাতত আছে, দুখ পাবই আৰু। মই ৰখিছিলোঁ, মোৰ গাড়ী তাতে আছিলে, তাৰ মই তাৰ থানালৈ আহি গ'লোঁ। মই মানুহে উঠালে, ই কৰিলে, উঠিলে সি। কিমান হৈছে ঘটনাটো? এই দহটামান হ'ব। এখন গাড়ীয়ে আপোনাৰ নিজৰ মানে হেৰিটো কি কয় আপোনাৰ ভায়েক আৰু ককায়েকৰ ক্লেছৰ মাজত তো তেওঁলোকে মানে কিবা এটা এক্সিডেণ্ট কৰিলে, তো মাৰি দিলে এইখন বাইক। তো তেওঁক মানে খুন্দিয়াই পেলাই মোৰ ঘৰৰ আগত গৈ পেলাই গাড়ীখন মানে হেৰি পাল্টি খাবলৈ লৈছিল, কিন্তু মোৰ ঘৰৰ আগত অলপ শিলগুটি পৰি আছিল, চ' দেট তেওঁলোক মানে হেৰি হ'ল। গাড়ীখন কি গাড়ী আছিলে? WRV। বৰপেটা ৰোডত নিশা লাইনচ্যুত হ'ল মালবাহী ৰেল। ট্ৰেকৰ পৰা নামি উজনিমুৱা মালবাহী ৰেল লাইনচ্যুত হ'ল। ৰেল বিভাগৰ সামগ্ৰী কঢ়িয়াই আনিছিল ৰেলখনে। দুৰ্ঘটনাস্থলীত নিশাই ৰেল বিভাগৰ উদ্ধাৰকাৰী দল উপস্থিত হৈ মেৰামতি কৰে ৰেলপথছোৱা। বৰপেটা ৰোড ৰেল ষ্টেচনৰ পৰা প্ৰায় 30 মিটাৰ দূৰত্বত সংঘটিত হয় এই দুৰ্ঘটনা। আমাৰ এই বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙা, আৰু আমি আজি আছোঁ দৰং ওদালগুৰি লোকসভা সমষ্টিত। আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ ৰাইজৰ কিছু মতামত জানিবলৈ আমি চেষ্টা কৰি আছোঁ, যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে ৰাজনৈতিক দলসমূহ সাজু হৈছে। তেনে সময়তে ভোটাৰ ৰাইজ কি ধৰণে সাজু হৈছে? বিগত 5 বছৰত সাংসদগৰাকীৰ কাম কাজক লৈ কিমান সন্তুষ্ট, বা আগন্তুক যি লোকসভা নিৰ্বাচনক লৈ কি ধৰণে সাজু হৈছে সাধাৰণ ৰাইজ? প্ৰথমতে মহিলাসকলৰ ওচৰলৈকে আহিছোঁ। চাইকেল লৈ আহিলে দেখিছোঁ, ক'ৰ পৰা আহিলে? আমি হেৰিৰ পৰা আহিছোঁ, মানে দেৰমণিৰ পৰা। কিবা কামত? হয়, এই ছোৱালীজনী অসুখ হৈছিলে, তাকে মানে দেখুৱাব গৈছিলোঁ। যিহেতু ছোৱালীজনীৰ অসুখ বুলি কৈছে, চৰকাৰখন যিখন চৰকাৰ বৰ্তমান চলি আছে, আগন্তুক লোকসভা নিৰ্বাচন আহি আছে, এই স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ অঞ্চলটোত পৰিৱৰ্তন আনিছেনে বিগত বছৰত সাংসদগৰাকীয়ে বা লোকসভা সমষ্টিটো আপোনালোকে? আনিছে বাৰু, অলপ নানাও নহয়, কাৰণ কিছুমান ধৰ সুবিধাও দিছে। এতিয়া মানে ধৰ আয়ুষ্মান কাৰ্ড দিছে, কিন্তু সেই হিচাপে তাৰমানে ধৰ কিছুমান চিকিৎসা হিচাপে হেৰি হোৱা নাই, যেনিবা ধৰ কামবিলাক হোৱা নাই। ধৰ যি হিচাপে তাৰমানে ধৰ দিছে আয়ুষ্মান কাৰ্ড হিচাপে যিমানখিনি তাৰমানে ধৰ ফি পাব লাগে, তেনেকৈ হোৱা নাই। আৰু আছে লোক, খুৰা ক'ৰ পৰা আহিলে? ডেৰমণি বজাৰৰ পৰা আহি আছোঁ। বজাৰ আছিলে আজি? বজাৰ আছিল। বজাৰত বিক্ৰী কৰিলে নে কিবা কিনি? বিক্ৰী কৰিলোঁ। কি কৰিলে? শাক পাচলিও কিনি আনিলোঁ, চাদা চাহপাত, এইখিনি তাৰমানে বিক্ৰী ঘৰুৱা সামগ্ৰী। খেতি কৰে? খেতি কৰোঁ আমি। কি বিক্ৰী, কি কি বিক্ৰী কৰিলে? আমি এতিয়া ধান বিক্ৰী কৰোঁ। নিৰ্বাচন আহিছে গম পাইছে? গম পাইছোঁ। সাজু হৈছেনে? এতিয়া সাজু হোৱাৰ নিচিনা হৈছে, দিবাই লাগবো এতিয়া ভোট। এতিয়া আপোনালোকৰ এই অঞ্চলটোত আপোনাৰ আচৰে পাচৰে কিবা কাম কৰিছে নাই? এতিয়া কাম মানে এইখিনি যেতিয়া কাম আমাৰ কৰাই নকৰাই নিচিনা হৈছে। এটা ৰাস্তা হৈছে আমাৰ সমষ্টি এডোখৰ, আৰু বাকীবিলাক সমষ্টিবিলাক ৰাস্তা পদূলি হোৱা নাই। হ'ব লগা আছে? কি হ'ব লগা আছে? এই ৰাস্তাটো হ'ব লগা আছে, এনেকৈ এটা আছে, সেই এনেকৈ এটা আছে, কিন্তু ৰাস্তা হোৱা নাই। খুৰা আপোনাৰ ঘৰ? মোৰ ঘৰ মঙলদৈ ওচৰতে। আগতে মঙলদৈ লোকসভা আছিল আমাৰ সমষ্টিটো, এতিয়া আমাৰ সমষ্টিটো দৰং ওদালগুৰি হৈ গ'ল। আপুনি আপোনাৰ অঞ্চলটোত বা আপুনি যিটো চাইকেল চলাই ঘূৰি ফুৰি আছে, এই ঘূৰি ফুৰি থাকোঁতে আপুনি দেখিছেনে সমষ্টিটোৰ উন্নয়নৰ ক্ষেত্ৰত পৰিৱৰ্তন হৈছেনে? কিছু কিছু ঠাইলৈ পৰিৱৰ্তন হৈ আছে বাৰু, ৰাস্তা ঘাটে হওক, হেৰিয়ে হওক, আৰু কিছু ঠাইলৈ ধৰক ৰাস্তা পদূলি অলপমান ব্যাঘাত জন্মি আছে, এতিয়ালৈকে মানে সম্পূৰ্ণ হোৱা নাই। আমি উপস্থিত আছোঁ মঙলদৈ সমষ্টিৰ অন্তৰ্গত এখন গাঁৱত। আমি গাঁৱৰ কিছু ৰাইজ আছে, মই কথাবলৈ চেষ্টা কৰিম। মোৰ নাম থোৱাপাৰা বুলি।
নির্বাচন আহিল হয় হয় ঘৰত আলোচনা হয় ন নির্বাচনক লৈ হয় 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 কেনেকুৱা আলোচনা হয় মিটা দিবাৰ আবুতু হেতিয়া ঘৰ ঘৰত আলোচনা হয় ন কথা বতৰা পাতে পাতে ন নির্বাচনক লৈ অন্য পাতে পাতে কি কয় এই নির্বাচন ধৰ আহিলে আৰু বৰ বিশেষ দিন নাই আহে এনেকৈ আগতে সেই নির্বাচনত যে ভোট দিলে আপনাদের ভোট দিলে কারণ মূল্য পাইছে না ভোটের মূল্য পাইছে না মূল্য দেও নেও মূল্য বলি কোতে রাজহ অনুষ্ঠান রাস্তা ঘাট দুখিয়া লোকসকলের যিকোনো সমস্যা রাইজ সরকারের পর দিয়া আসন এইবিলাক পাইছে না পাইছো পাবলগে কি থাকিল আপনাদের এই অঞ্চলত যে আপনাদের বিচারিব এটা রাস্তায় এটা আমার আছে গাঁও রাস্তা তো মূল ঘর এটা নয় মূল ঘর এই সারগাঁও এই যে এইটি আহিলি মূল ঘর সারগাঁও এই গাঁওলিয়া রাস্তাটো ধর আছে এবার যদি ভোট বিচারি আহে তো কি কব ভোট আমি রাস্তাটোকে দেখাই দিব লাগবে কি কব রাস্তাটো হব লাগে বলিয়ে কব লাগবে নির্বাচন আহিল হয় এটা সাজু বর্তমান হব লাগবো নহলে কত হব আমি ঘর আলোচনা হয়েছ কইসু নির্বাচন আহিল যেনে তেনে ভোট দিবা লাগবো এই নির্বাচনে যে আপনার ভোটবিলাক দিলে ভোট দিয়ার পিছত আপনার রাজহুয়া কামবিলাক হল নে রাজহুয়া কাম কিছু হল আর কিছু বাকি হল রাইজে যে সরকার বিভিন্ন আসনি ঘোষণা করেছে কেন্দ্রীয় সরকার বিভিন্ন আসনি আছে এই আসনিবিলাক আপনার গাঁর রাইজে পাইছে না আপনি যেসকল জ্যেষ্ঠ লোক গাঁর লোকল কথা পাতে বা গাঁর লোকল আলোচনা হয় মুখ পো অনান্য পাইছো এই ধরনের কথাবিলাক আলোচনা হয় না বা পাইছে না সকলে সকলে পাইছি ধর এটা মই বৃদ্ধ পেনশন পাম বৃদ্ধ পেনশনের পাও হয় পাও হেরিহে পাও আড়াইশ করিয়ে পাও এটা সম্পূর্ণ 300 করে সুমাও নাই এটা বয়স কি হওয়া পাইছে মোট বয়স মোৰ এই 80 বছৰ 90 বছৰ 80 বছৰ হল আপনার ভোটতো বহুত বছর ভোট দিলে সরকারি সুবিধা পাইছে সরকারি সুবিধা মানে এই অরুণ্যত পাইছি আমার গৃহস্থিনী তারপরে মই পালন হয়ে এই বৃদ্ধ পেনশনের এইখিনিকে পাইছো আর বর্তমান চালু দিছি আপনি পাইছে কিন্তু আপনার ওচরে বজরে লোক পাইছে পাইছি পাইছি মানে সরকারখনক লৈ সাংসদগৰাকীক লৈ সন্তুষ্ট নে আপনি সন্তুষ্টে মালিকে দিলে নিশ্চয়কৈ এয়া আছিলে গাঁৱৰ ৰাইজ।